নমস্কাৰ প্ৰিয় দৰ্শক মোৰ নাম পাৰ্থ বৰা আৰু আমাৰ এই বিশেষ অনুষ্ঠানলৈ সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক আমাৰ এই বিশেষ অনুষ্ঠানৰ আমি নাম দিছো এন্টি টবেকো কনভাৰসেচন প্ৰিয় দৰ্শক এই যি অনুষ্ঠান এই অনুষ্ঠানৰ উদ্দেশ্য হৈছে এখন ধপাত মুক্ত সমাজ গঢ়া কাৰণ উত্তৰ পূৰ্বাঞ্চল অসম তথা উত্তৰ পূৰ্বাঞ্চল হৈছে ক্যান্সাৰ হাব সমগ্ৰ দেশতে কৰ্কট ৰোগত আক্ৰান্ত হোৱা লোকৰ সংখ্যা উত্তৰ পূৰ্বাঞ্চলত বা অসমতে সৰ্বাধিক অসমত ক্যান্সাৰ হস্পিটেল স্থাপন হৈছে ঠিকই কিন্তু যদি আমি ক্যান্সাৰৰ যেটো কাৰণ অন্যতম কাৰণ ধপাত সেই ধপাত মুক্ত এখন সমাজ গ্ৰহণ তাতকে ভাল কথা আৰু কি হ'ব পাৰে এটা প্ৰশ্নটো হৈছে সেই ধপাত মুক্ত আমি সমাজ কেনেকৈ গঢ়িম ধপাত সেৱনে কেনেদৰে আমাৰ শৰীৰক ক্ষতি কৰে প্ৰত্যক্ষভাৱে বা পৰোক্ষভাৱে কেনেদৰে ক্ষতি কৰে সেই কথাবোৰ আলোচনা কৰিবলৈ বা দৰ্শক আপোনালোকক পুংখানুপুংখকৈ জনাবলৈ আমি এই অনুষ্ঠানৰ আয়োজন কৰিছো আৰু আজিৰ এই অনুষ্ঠানত আমাৰ সৈতে সংযুক্ত হৈছে দুজন বিখ্যাত অনকোলজিষ্ট বিখ্যাত ডাক্তৰ আমাৰ সৈতে সংযুক্ত হৈ আছে শিলচৰৰ পৰা ডক্টৰ ৰবি কান্নন Surgical Oncologist, Director, Kachar Cancer Hospital and Research Center. আমাৰ হৈছে নতুন দিল্লীৰ পৰা সংযুক্ত হৈছে ডক্টৰ বিশ্বজ্যোতি হাজৰিকা Surgical Oncologist, Chief Head and Neck Surgery, Artemis Hospital, Gurgaon. দুইকে মই স্বাগতম জনাইছো। মই প্ৰথমে ডক্টৰ ৰবি কান্নন আপোনাৰ ওচৰলৈ যাব বিচাৰিম। আমি একেলেঠাৰিয়ে ধাৰাবাহিকভাৱে আলোচনা কৰি আছো। We have been discussing about this topic for last two weeks. So one thing we came out is tobacco consumption in any form, smoking or otherwise, is one of the causes of cancer. Tobacco is carcinogenic. Now, my point is, we want to create a society which is tobacco free. How to create that society and how tobacco impact? These are the questions to be. These are some of the points to be taken to the audiences. So, how do you see to it? आप कैसे देखते हैं पूरे इस मामले को? मैं सोचता हूँ टोबैको फ्री सोसाइटी के लिए टोबैको के बारे में अवेयरनेस क्रिएट करना बहुत जरूरी है। एक बार टोबैको का हैबिट शुरू हो गया फिर उसको छुड़ाना बहुत मुश्किल है। दुनिया भर में देखा गया है क्विट रेट्स बहुत कम है। द बेस्ट वे इज नेवर टू स्टार्ट, कभी भी तंबाकू इस्तेमाल करना शुरू नहीं करना है और इसके लिए छोटे उम्र से इसके बारे में जानकारी देना, अवेयरनेस करना, कम्युनिटी को एजुकेट करना बहुत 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 जरूरी है। And I think that is the only way we will succeed. Right, Rabi Kannan, Dr. Rabi Kannan. তেওঁ উল্লেখ কৰিছে কম বয়সতে যদি আমাৰ ছাত্ৰ ছাত্ৰীসকল টবেকৰ প্ৰতি ধপাতৰ প্ৰতি আকৰ্ষিত নহয় তাতকে ভাল একো কথা হ'ব নোৱাৰে যি সকলে ইতিমধ্যে আৰম্ভ কৰে তেওঁলোকে এৰা খুবেই কঠিন এই বিষয়টোৰ সৈতে আমি আলোচনা কৰিম কিন্তু এটা ইন্ট্ৰোডাক্টৰি নোট মই ডক্টৰ বিশ্বজ্যোতি হাজৰিকাৰ পৰা লৈলো ডক্টৰ হাজৰিকা আপুনি কি ক'ব বিচাৰিব ধপাত এই ক্যান্সাৰ অন্যতম কাৰণ ই প্ৰতীয়মান হৈছে প্ৰমাণ হৈছে কিন্তু ধপাত সেৱন উত্তৰ পূৰ্বাঞ্চলত বা অসমত সমগ্ৰ দেশত ধপাত সেৱন ইয়াতে সৰ্বাধিক গতিকে কি পদক্ষেপ আমি ল'ব লাগে সংবাদ মাধ্যমে ল'ব লাগে ডক্টৰ আপোনালোকৰ নিচিনা ডক্টৰ সকলে ল'ব লাগে সমাজে ল'ব লাগে যাতে আমি এখন ধপাত মুক্ত সমাজ গঢ়িব পাৰো ডক্টৰ হাজৰিকা মানে মই ডক্টৰ কান্ননত একে সন্মত যে কেতিয়াও যদি আৰম্ভ নকৰো সৰুৰ পৰা যোনটো আমি মানুহক শিকাওঁ যে সৰুতেই কাৰণ বস্তুবিলাক সাধাৰণতে আৰম্ভ হয় মানে টিনেজ গ্ৰুপত তেতিয়া যদি বন্ধ কৰো তেতিয়া যদি মানুহক কোনো এইটো ঠিক নহয় আপোনাৰ স্বাস্থ্যৰ কাৰণে আমি যদি মানুহক শিক্ষা দিওঁ এডুকেট কৰো গোটেই সোসাইটিক এডুকেট কৰি আৰম্ভ কৰাৰ আগতে যদি আমি বন্ধ কৰো কিন্তু তাতকৈ ডাঙৰ কথা এটা মই ক'ব বিচাৰিছো আজি যে ধপাতটো এভেইলেবিলিটি বন্ধ কৰিব পাৰি নেকি ক'বাত কিন্তু আজিলৈকে ইউনাইটেড ষ্টেটছ অফ আমেৰিকাটো হোৱা নাই আমাৰ ইণ্ডিয়াত কৰিব পৰা যাব নেকি হয় এটা এভেইলেবিলিটি থাকিলে মানুহে মই যিমান সো সেই বস্তু যদি আমি ক'বাত আমি কিবা ধপাত এভেইলেবিলিটি বন্ধ কৰিব পাৰিম হয় এটা সুন্দৰ কথা কৈছে সময় অসম চৰকাৰে এখন ধপাত বিৰোধী আইন প্ৰণয়ন কৰিছিল কিন্তু সেই আইনখন কাৰ্যকৰী কৰা নহল গোটেই সমগ্ৰ বিষয়টো জটিল আমি যদি ধপাতে বেন কৰি দিওঁ সিগাৰেট বেন কৰি দিওঁ গুটকা বেন কৰি দিওঁ তেতিয়া সমস্যাটো সমাধান হয় কিন্তু এই গোটেই বিষয়টো বহুত জটিল তাৰ সৈতে বহু লোকৰ সংস্থাপন জড়িত হৈ আছে বা বহু কথা জড়িত হৈ আছে চৰকাৰৰ বহুত ট্যাক্স এই গোটেই ইন্ডাষ্ট্ৰিটোৰ পৰা আহে আমাৰ হাতত অকল শিক্ষাটো আছে যে আমি মানুহক শিক্ষিত কৰিব পাৰো হয় আমি মানুহক পাৰো আৰু যিখন আইন আছে ধপাত বিৰোধী যিখন আইন আছে পাব্লিক প্লেছত ধপাত খাব নালাগে বা অন্যান্য বা শিশুৱে ধপাত বিক্ৰী কৰিব নালাগে বা অন্যান্য যিখিনি সেই আইনত যিখিনি নিয়ম আছে সেই নিয়মখিনি চাকৰি চৰকাৰে ফলো নকৰে কি ভাবে আপুনি সেই নিয়মখিনিও কাৰ্যকৰী কৰাটো খুবেই গুৰুত্বপূৰ্ণ নহয় জানো
হয় হয় যিখিনি নিয়ম কৰা হৈছে এতিয়ালৈকে সো সেইটো একেবাৰে মানে সেইখিনি ফলো কৰাটো খুবেই জৰুৰী প্ৰয়োজন আছিল কাৰণ এই যে ধপাতটো এইটো নহয় যে আমি ইমান দিনৰ পৰা কৈ আছো হয় কিন্তু এইটো নহয় যে আমি কৈ থকাৰ পিছতো যে ধপাত কাউণ্টটো কমি গৈছে সেইটো নহয় এতিয়াও চলিয়ে আছে এতিয়াও আপুনি যদি ওলাই যায় বজাৰলৈ স্কুলৰ ওচৰলৈ যে আপুনি দেখা পাব ক্লাছ 12 11 12 ল'ৰা ছোৱালী এতিয়াও চলাই আছে সো সেই নিয়মখিনি যদি আমি মানে কঠোৰভাৱে আমি হেৰি কৰি লাগু মানে কৰিব পাৰো তেনেহলে নিশ্চয় we will see success in few years. Right. মই Dr. Ravi Kannan আপোনাৰ ওচৰলৈ আহিব বিচাৰিম Dr. Hazarika he suggested we should have a blanket law whereby we can prescribe tobacco once for all. Probably this is not possible very soon. But I want to ask you a very specific question about Tamul. You have been in Assam for quite some time. Tamul has been ingrained very deeply into the tradition of Assamese society. And there are people in villages of Assam, they consume Tamul, Pan, Chun, and tobacco for the entire day. So how to create that? First question is how Tamul independently is carcinogenic, and how to create an awareness among the people of the villages so that we can restrict them from inviting this trouble of contracting cancer. Tamul has multiple components to it. One is supari, areca nut. The other is the tobacco. So, जो पान सुपारी का habit अगर आप बोलते हो, it is ingrained in our culture over many years to a very great extent. ये सही बात है. But tobacco was never our culture. 400-500 years ago, there was no tobacco in India. Tobacco was brought to India. पुर्तगाली जब इंडिया में आए वो टोबैको लेके आए and उन्होंने दिल्ली में बादशाह को टोबैको गिफ्ट दिया वहां से टोबैको का हैबिट पूरे देश में फैल गया तो दिस कल्चर इसको बोलते हैं जो 2000 साल पुराना है तंबाकू हमारे कल्चर में था ही नहीं दिस इज समथिंग दैट इज इंपोर्टेड when the Westerners came and invaded India. And so that habit is there. They grew tobacco here, and so now it has become a habit amongst us. But tobacco was never our culture. But what about Tamul? Is Tamul independently carcinogenic? Can Tamul independently cause cancer? Yes. Supari. Yes. Areca nut by itself is also very injurious. तंबाकू के बारे में बहुत चर्चा होती है तंबाकू के बारे में लोग समझते हैं बट सुपारी के बारे में इतना चर्चा नहीं होता है स्पेशली द रॉ fermented forms of supari are very injurious to health and they are as harmful as tobacco is though not extensively all over the body. Tobacco affects all parts of the body whereas areca nut specifically targets the mouth and the throat. But then it is as dangerous as tobacco is. Right, sir. Dr. Biswajyoti Hazarika, Tamul amar samajor eta ongkho ami jeshtojonok tamul pan agboঢ়াও বা আপুনি গাঁৱত দেখিব নামঘৰত তামোল পাণ আগবঢ়োৱা হয় বা ঘৰত গাঁৱৰ লোকসকলে তামোল দিনটো চাগৈ 40-50 খন তামোল খাই দিয়ে গতিকে ইউ চাগৈ এটা কাৰণ হ'ব পাৰে আমাৰ অসমত কেন্সাৰত আক্ৰান্ত হোৱা লোকৰ সংখ্যা বৃদ্ধি কৰাৰ ইউ চাগে এটা কাৰক হ'ব পাৰে এতিয়া মোৰ প্ৰশ্নটো হৈছে ইতিমধ্যে হয় নিটো পইচা খৰচ হৈছে হয় না ইকোনমিক্যাল হেৰি এটা সিচুৱেচন এটা আছে তাতে আকৌ যদি তাত আপুনি বেমাৰত পৰে এই গোটেইখিনি বস্তু মানুহজনক বুজাব লাগিব স্কুলৰ পৰা আৰম্ভ কৰিব পাৰে এই এটা সাবজেক্ট যদি আমি ৰাখিব পাৰো স্কুলত হয় এটা লেকচাৰ যদি ৰাখিব পাৰো স্কুলত হয় এই বিষয়ে আমি আগৰ কিটা খণ্ডটো আলোচনা কৰিছিলো যদি আমি পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব পাৰো ইতিমধ্যে ডক্টৰ কান্ননে কৈছে যে যদি আপুনি আসক্ত হৈ পৰে সিগাৰেটৰ প্ৰতি বা ধপাতৰ প্ৰতি যিকোনো ধৰণৰ ধপাতৰ প্ৰতি বা তামোলৰ প্ৰতি এৰাটো খুবেই দিগদাৰী কিন্তু আমি যদি পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব পাৰো ফলপ্ৰসূ হ'ব মই ডক্টৰ কান্ননৰ ওচৰলৈ যাব বিচাৰিম ডক্টৰ কান্নন do you think the entire subject of quitting smoking or very dangerous effect of smoking should be incorporated in the syllabus right from the school? I very strongly think so.
health promotion, lifestyle changes must be incorporated in school education. बहुत जरूरी है. But जो भी change आएगा, yes, sorry, बोलिए. Go on, sir, go on. जो भी change आएगा, वो school level से ही शुरू होगा. Once habits are formed in adulthood, बदलना बहुत मुश्किल है. And so this has to start from school age. School education में लाना बहुत जरूरी है. I totally agree. yes, at the same time, Dr. Hazarika said the community of doctors, they should involve, engage themselves, because they are the people whom the society trusts. If they go to school, do you think if they go to school and tell the children that these are the dangerous effect of tobacco, we may get some good results? So education is everybody's responsibility. Creating a healthy community, preventing tobacco, preventing abuse of areca nut. These are all public health measures, and that is everybody's responsibility. For school kids, I think their primary role models are their teachers and their parents. And then people in public, in the media, sports persons, film stars. So, I think, yes, doctors should also be involved in it. But I think doctors by themselves may not carry the weight and the thrust that other members of the society can. Like, cricketers and now badminton players and football players and film stars and parents and teachers. See, very, very often in schools, अध्यापक लोग तंबाकू इस्तेमाल करते हैं. Very common. अध्यापक लोग पान सुपारी खाते हैं. तो ऐसे स्थिति में हम बच्चों को कैसे इन्फ्लुएंस करेंगे? Right. अध्यापक लोग ही खाते हैं और बच्चे देखते रहते हैं. You talked about cricketers, footballers, actors. Now I just want to ask you, what is your views on surrogacy advertisement? I keep seeing cricketers, footballers, they engage themselves in promoting a brand which they say will sell palm masala. But when you go to the market, you don't find palm masala of that brand. Rather, you get gutka of that brand. So, which is the path given to it is surrogacy ad. Don't you think they should engage themselves also to tell the people that quit tobacco, isn't it? From a moral point of view, people will not understand. This sentiment has to come from within, and that has to be. See, if you find a cricketer or anybody, advertises, participates in surrogate advertisement, there must be an outcry against it. There must be. Now social media, Twitter, everything is so strong, and so there must be pressure brought on these people to stop surrogate advertisements, and that it's our responsibility, your and mine. When how many times when there's a surrogate advertisement have I gone onto Twitter, onto Facebook, or onto any of these social media platforms and registered a protest, because we think it won't carry weight. But the thing is, all of us, doctors, teachers, anybody in society must hold themselves responsible and accountable to prevent this, and this can only happen through concerted national effort. বৰ সুন্দৰ কথা কৈছে ডক্টৰ হাজৰিকা. ময়ো বা অন্য কেতিয়াও তেনেকুৱা সাৰোগেট এডভাৰটাইজমেন্ট দেখিলেও আউটক্ৰাই সৃষ্টি কৰিব চেষ্টা কৰিছো নেকি? বা আজি সোশ্যাল মিডিয়াৰ যুগ, টুইটাৰৰ যুগ, ফেচবুকৰ যুগ, আমি কোনোবা সংবাদ মাধ্যমৰ প্ৰতিনিধিয়ে, সমাজৰ আন প্ৰতিনিধিয়ে ফেচবুক বা টুইটাৰত সেই এডভাৰটাইজটোৰ বিৰুদ্ধে কিবা লিখিছো নেকি? বহু সময়ত আমিও চাগৈ দুখী. আপুনি কি ক'ব বিচাৰিব সাৰোগেট এডভাৰটাইজমেন্টৰ সমগ্ৰ বিষয়টোৰ ওপৰত কি কৰিব বিচাৰিব? তেওঁলোকে পান মছলা খায় সেইটো ব্ৰ্যান্ডৰ, কিন্তু আপুনি মাৰ্কেটত যাব সেইটো ব্ৰ্যান্ডৰ পান মছলা কেতিয়াও নাপায়. কিন্তু সেই কেইজন অভিনেতা, ক্ৰিকেটাৰ, ফিল্ম ষ্টাৰে কেতিয়াও কিন্তু আমি দেখা পোৱা নাপাওঁ থপাত কুইট কৰিবলৈ কেতিয়াবা আহ্বান জনোৱা. কি ক'ব বিচাৰিব ডক্টৰ হাজৰিকা? Okay, let me be very blatant and honest. Right, please. থপাত নাখাবৰ কাৰণে ক'ব গ'লে how much do they get paid? পইচা নাপায়. আচ্ছা. Okay, পইচাটো ক'ৰ পৰা আহিব? তেওঁলোকে ফিজটো ক'ৰ পৰা আহিব? তেওঁলোকক এটা যোনটো কোম্পানী সাৰোগেচি কোম্পানী এডভাৰটাইজমেন্ট কৰি আছে, they are being paid, right? They are models. That is their job. Now, কথাটো morality ক'ব গ'লে, now
same amount if it doesn't come from within তেওঁলোকে ভিতৰৰ পৰা যদি নাই আমি ভুল কাম কৰি আছো তেওঁলোকে কোম্পানী যদি পইচা দি আছে সেই কাউন্টাৰ দিবৰ কাৰণে তেওঁলোকে যদি কয় ওকে ধপাত নেকাকোবাৰ কাৰণে who is going to pay them the same amount নাই মই গম পাইছো তেওঁলোকৰ হেতু এটা ব্যৱসায়ী গোটেই আৰু তাৰ কাৰণে চাগে সংবাদ মাধ্যমৰ আমি কোনো দুখী বা বিভিন্ন সময়ত কিছু কথা আমাৰ এই মঞ্চৰ পৰা আহ্বান কৰিব পৰা নাযায় আমাৰ এই মঞ্চৰ পৰা আহ্বান কৰিলে কিছু বহু সময়ত আকাশলৈ চাই থুই পেলোৱা সদৃশ হয় কিন্তু মূল সেইটো মই লৈছো কাৰণ মই আজিলৈকে টুইটাৰত লিখা নাই সেইটো হয় আউটক্ৰাই ডক্টৰ কাননে একদম সঠিক কথা কৈছে যে কেতিয়াও সেই আউটক্ৰাই সৃষ্টি কৰিবলৈ আমি চেষ্টা কৰিছো নেকি বা তেনে ধৰণৰ এডভাৰটাইজ দেখিলে আমি সংবাদ মাধ্যমৰ প্ৰতিনিধি হিচাপে সমাজৰ আন লোকৰ কিমানে সেই এডভাৰটাইজৰ বিৰুদ্ধে বিভিন্ন সোশ্যাল মিডিয়াত মাত মাতিছে হয় সেই কথাটো হয় কিন্তু মূল বিষয়টো হৈছে ধপাত কেঞ্চাৰৰ কাৰক অসম তথা উত্তৰ পূৰ্বাঞ্চলত ধপাত সেৱনৰ কাৰণে ৰিপৰ্টে কৈছে ধপাত সেৱনৰ কাৰণে কেঞ্চাৰ আক্ৰান্ত হোৱা লোকৰ সংখ্যা বেছি আমাৰ যিখিনি অন্য যিসকল আমাৰ প্ৰজন্মৰ যি হল কিন্তু উঠি অহা যি নৱ প্ৰজন্মৰ তেওঁলোক যাতে ধপাতৰ প্ৰতি আসক্ত নহয় এই অনুষ্ঠান মই সামৰিব লাগিব সামৰাৰ আগতে এটা এন্ডিং নোট লৈ আমি নৱ প্ৰজন্মক যাতে এখন সুৰক্ষিত সমাজ দিব পাৰো ধপাত মুক্ত এখন সমাজ দিব পাৰো তেওঁলোক যাতে কৰ্কট ৰোগত আক্ৰান্ত হৈ তেওঁলোকৰ জীৱনৰ জ্যোতি নপৰে তাৰ কাৰণে ডক্টৰ বিশ্বজ্যোতি হাজৰিকা কি পদক্ষেপ ল'ব পাৰি বুলি আপুনি ভাবে ইমিডিয়েটলি আৰু দীৰ্ঘমেয়াদী কি পদক্ষেপ আপুনি ল'ব লাগে বুলি ভাবে আমি নেক্সট জেন কৰি থাকো না নেক্সট জেন তো health is most important তো আপোনালোকে এতিয়ালৈকে আমি ডিসকাস কৰিছো যে সৰুৰ পৰা এইটো বস্তু স্কুলৰ আগতে ঘৰ শিক্ষাটো স্কুলত পিছত আহে না প্ৰথম 4-5 বছৰ ঘৰতে থাকে স্কুলৰ আগত ঘৰ ৰাইট আপুনি আৰু মই যদি ঘৰত খাওঁ সো আপুনি আৰু মই যদি ঘৰত কৰিছে সেই কামটো প্ৰথমতে আমি বন্ধ কৰিব লাগিব এই বস্তুটো আমাৰ পৰা আৰম্ভ হ'ব লাগিব ঘৰৰ পৰাই আমাৰ নেক্সট জেনাৰেশন শিকাব লাগিব যে এই বস্তুটো ঠিক নহয় ডোন্ট টেক ইট সেই বস্তুটো মই যদি নিজে সিগাৰেটটো খাই থাকো মই কেনেকৈ মোৰ ল'ৰাটোক শিকাম মই বন্ধ কৰিব লাগিব মোৰটো শিকাব লাগিব আৰু তেতিয়া সি যেতিয়া বেলেগত দেখাব মই কৈছো দিস ইজ বেড এইটো তোৰ কাৰণে নহয় এইটো ঠিক নহয় আমাৰ নিজৰ পৰা আৰম্ভ কৰিব লাগে not the education not the teacher not anything from us আমাৰ নিজৰ পৰা যেতিয়া আৰম্ভ কৰিম ঘৰৰ পৰা আৰম্ভ কৰিব লাগে আমি আমাৰ সন্তানৰ সন্মুখত সিগাৰেট বা ধপাত সেৱন কৰিব নালাগে বা তেওঁলোকৰ আমি ৰোল মডেল হিচাপে তেওঁলোকৰ সন্মুখত আমি আত্মপ্ৰকাশ কৰিব লাগিব ঘৰৰ পৰা আৰম্ভ কৰিব লাগিব ঘৰৰ পিছতহে স্কুলৰ যি ভূমিকা সেই ভূমিকা আহে ডক্টৰ ৰবি কানন I'll have to finish this program we have come to the end the last question I want to ask you what steps we should take long term and short term so that we can give our new generation a society which is free of tobacco which is free of dhapat so that in their lifetime they cannot get contract they cannot they do not become the victim of this deadly disease called cancer in the short term I think सबसे effective तरीका taxes है it has been very clearly shown worldwide that whenever taxes are raised the consumption comes down and I think in the immediate short term this month next year in the next 6 months next 1 year if we want to see a change the surest way just the way तंबाकू के एडवर्टाइजमेंट के लिए पैसा देते हैं लोग एडवर्टाइज करते हैं surrogate and otherwise same way खरीदने के लिए भी अगर पैसा बढ़ाएंगे खरीदा कम होगा that is the most effective way in the long term I think we should invest in public education तंबाकू से कैंसर होता है तंबाकू से हार्ट अटैक होता है स्ट्रोक होता है डायबिटीज होता है पेरिफेरल तमाम बीमारियां होती हैं तंबाकू से कैंसर अकेला एक बीमारी नहीं है कैंसर भी कम होगा हार्ट अटैक भी कम होगा स्ट्रोक भी कम होगा डायबिटीज हाइपरटेंशन पेरिफेरल बहुत सारी बीमारियां कम होगी and so tobacco cessation is health promotion and that is a national responsibility and we should invest in education right health promotion right apuni duta kotha kole you say two things first increase the tax immediate measure and the long term measure is invest in educating people দুইকে মই ধন্যবাদ জনাইছো মই অনুষ্ঠান সামৰিব লাগিব ডক্টৰ ৰবি কানন ডক্টৰ বিশ্বজ্যোতি হাজৰিকা দুইকে মই ধন্যবাদ জনাইছো আমাৰ এই অনুষ্ঠানৰ উদ্দেশ্য হৈছে ধপাত মুক্ত এখন সমাজ গঢ়া মে 31 তাৰিখে ধপাত বিৰোধী দিৱস আহি আছে গতিকে সেই ধপাত বিৰোধী দিৱসত যদি
এই যি সমাধানসমূহৰ কথা কোৱা হ'ল সেই সমাধানসমূহৰ সন্দৰ্ভত এটা ফলপ্ৰসূ সংকল্প লওঁ নিশ্চয় আমি এখন ধপানমুক্ত সমাজ গঢ়িব পাৰিম আমাৰ নৱপ্ৰজন্মৰ কাৰণে কাৰণ আমি নিবিচাৰো আমাৰ নৱপ্ৰজন্মৰ যিকোনো সময়ত জীৱনৰ কৰ্কট ৰোগত আক্ৰান্ত হওক আৰু কৰ্কট ৰোগৰ পৰা বাচিবৰ কাৰণে প্ৰথম পদক্ষেপটো হৈছে এখন ধপানমুক্ত সমাজ গঢ়া দুইকে ধন্যবাদ জনাইছো ডক্টৰ ৰবিকানন্দ ডক্টৰ বিশ্বজ্যোতি হাজৰিকা আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে প্ৰিয় দৰ্শক এইখিনি কৈ অনুষ্ঠানৰ সামৰণি মাৰিছো ধন্যবাদ ধন্যবাদ